দেখিছে বেক সাইডে ফিচারি, আহিলো আজি পুখুরীত মানে ফিচারিত বরশী বাবলে। তো আপনার দেখাই যাম, চাও কি হয়। বরশী পেলালো অলরেডি, মানে দুটা বরশী পেলালো। আর মূর আছে এই দেখিছে ন, বিকাশ, বিকাশ আছে, তারপর লগত গণেশ দা আহিছে। বিকাশ তো ইয়ার লোকেল হয়, গণেশ দা মূর আছে, এই বহি টুপ লগাই আছে। তেও আমি বরশী লাইনকে পাতিছো, আর কেবাজনও আছে পিনে, ইপিনে পিনেও আছে, সেই সাইডেও আছে মাছ ধরি। দেখাম আপনার ভিডিওটা সাব সম্পূর্ণ। টেস্টিং করবলে আইছো, নাজানো আজি এনেই কিবা কিবি টুপ বনাই আনিছো, সেই টুপত খায় না খায় চাই থাকিব। দেখাম আপনার মাছ ধরি, লাগিলে হল। গণেশ দা এটা মারিব লৈছে, জুপি মারিছে, ময়ও এটা জুপি মারিছো, এটা দুটা হুক মারিছো। দেখিছে ন, মাছ এটা ধরল। আসলে ছিপ মারাটা আপনার দেখাব নোৱাৰিলো আপনার বরশ, মানে অকলে আইছো, যেতিয়া কেমেরা এতিয়া এজনক দিছো, এই বরশিডালে ধরল দুটা হুকত। কিন্তু কথা হল কি, মানে বরশিটো ছিপ মারাটা আপনার দেখাব নোৱাৰিলো। তো বেয়া নাপাব, যেকে নহোক আজি আহি বহনি করলো এটা মিরিকা বলে কৈছে সবে। হয় মিরিকা গোটা একদম মাছ দিছে নে। আসলে বরশীটো ধরি মানে মাছ ধরি আপনার একচুয়ালি মাছ তো ধরা হল, কিন্তু আপনার দেখাব নয়, বেয়া নাপাব। মানে এই বরশীটোতে লাগিছে, এই বরশীটো দেখিছে, এই বরশীটো সেই পুঙাটো মানে কেনকে দেখাম রব। এইটো যে দেখিছে, এই ওলাই আছে, অকমান হেলি আছে জুম করে দিয়ার কারণে, সেই বরশীটোতে মানে সেই হুক পুঙাতে দুটা কাইট লাগি আছে। সেই দুটা কাইটর একটা টুপ, একটা সুইট কর্ন টুপটুতে খালে, খলিও আসে রসমলিশ চালিশ পলিশ দিয়ে বনালো। মানে বনোয়া নাই, এই গণেশ দায় বনায় আনছে, এইখানে দেখিছে কামলাটো, সেটাতে খালে। তো বেয়া নাপাব, দেখাব নোৱাৰিলো। কিন্তু মাছটো ধরলো আজি, বহনি হল, কেবাদিনও আহিছিল আজিলেকে, ধরা না আজি বহনি হল। ভিডিওটা সম্পূর্ণ চাব, আর পারিলে দেখাম মাছ ধরিম আমি, এই সেই সুতত ভালকে দেখাম। কেবাটাও শিকারি আছে, এই দেখিছে পকাই আছে দূরত, ঠিক আছে তেওঁলোকো আছে, এইজন দেখাইছে। এজনী মাছ লাগিছিলে কিন্তু নোৱাৰিলে ৰখাবলৈ, এইজন মাৰিলে ছিপ, ৰখাব নোৱাৰিলে, টানিছিলে ন, এৰি গুচি গৈছে। এই কাইট ইমানগাল থাকোঁতেও এখাই গুচি গ'ল, ধুনীয়া নাছিলে এইটো বৰশীটো। চাওক এইটো হেণ্ডমেড বৰশী, সেইটো খালী বাংলা কল লাগি আছে, বাকীটো ষ্টিকডাল হেণ্ডমেড। যোৱাকালি মাছটা ধৰা হ'ল বোলে, যোৱাকালি ধৰিলোঁ, কিমান ডাঙৰ আছিলে, এক কেজি তিনিশ কুহি মাছ ন, মাছ টানিছে পুৰা। কিন্তু কি কৰিব, ভাগ্য বেয়া, ৰখাব নোৱাৰিলে। আৰু আমাৰ এজন এতিয়া ফিডাৰ লগাইছে, পপআপ লগাইছে, পপআপত টানি ঠেলিব। ইয়া পপআপ যাব, মই যিটো দেখি আছোঁ মাছ একদম কাঁ মাৰি মাৰি, সেই কেনেকৈ দেখাম আপোনালোকে, কেমেৰা ধৰা নপৰে আচলতে। এইবোৰ দিছেনে পানী ধৌ, এক ডাঙৰ ডাঙৰ মাছ হয়, অকল কাঁ মাৰি মাৰি ঘূৰি ফুৰিছে, অকল কাঁ মাৰি মাৰি ঘূৰি ফুৰিছে। মাছখিনি দেখি পগলা হৈ গৈছোঁ আমি, একদম কাঁ মাৰি মাৰি ঘূৰি ফুৰিছে এইটো মোৰ পোঙাটো। ওপৰৰ পৰা চালে আমি আপোনালোকে কেমেৰা ধৰিব নোৱাৰে আচলতে, আমি যি দেখি আছোঁ ডাঙৰ ডাঙৰ মাছ, মানে 5 কেজি, 4 কেজি, 6 কেজি এনেকুৱা চাইজৰ মাছবিলাক ওপৰৰ পৰে, 5 মানে 2-3 কেজি ওপৰৰ মাছ সব একদম কাঁ মাৰি মানে একে কাঁ মাৰি যাব, সিপিনে আহিব, সেই তাতো দিছে যেতিয়া ওলাইছে যেনি তেনি, মানে সেই বাইদেউ এজনীও বাইছে। চক মই জুম কৰি দেখাইছোঁ, চক দেখিছে, ইয়াত চবেই বৰশী বায়, তেওঁ চিপ কেইডালমান পেলাই বহি আছে, চাই থাকিব যিমান পাৰোঁ। পৰাপক্ষত যোনেই হওক, মই হ'লেও বা বেলেগে হ'লেও মাছ ধৰা দেখাব চেষ্টা কৰিম। পুঙাটো মোৰ পলত বাইছোঁ, কেঁচু লগাই দিছোঁ, কেঁচু বিচাৰি আনি মাছ আনিছিলোঁ, মোৱা মাছ নাই, কাম নোহোৱা নাই, এতিয়া কেঁচু লগাই থৈ দিছোঁ। সৰু মাছ কিবা খাই যদিও খাওক, বাকী সেইটো পুঙা সেই তাত পাতি থৈছোঁ। এটা ছেটআপ এই বিকাশেতো এটা ছেটআপ দলং মাৰিছে গ্ৰাউণ্ড, ময়ো এটা ছেটআপ, সেইটো সেইটো বিকাশৰ হয়, সেইটো মোৰ হয়, গ্ৰাউণ্ড মাৰিছোঁ, ইও এনেকৈ মাৰিছে, ময়ো এনেকৈ মাৰিছোঁ, গ্ৰাউণ্ড তলত পৰি আছে দূৰে দূৰে, কিন্তু টানা নাই, মাছবোৰ ওপৰৰ পৰা ঘূৰি ফুৰিছে।
জুপিকাইট মাৰিছোঁ, এইটো মণিয়ে দিছিলে মোক যোৰহাটৰ চিনামৰাই, চিনামৰাৰ পৰা এই আজি কম্পিটিশ্যনৰ ভিডিঅ'ত মোক কিনাৰতে যে বহি আছিলে মণি, সি মোক জুপিকাটা ছেট এটা দিছিলে গিফ্ট, সি নিজে হেণ্ডমেড বনাই আনিছিলে, সেইটোকে লগাই আজি মাৰিছোঁ। মণি চাবা ভিডিঅ' তুমি দিয়া কাইট মাৰিছোঁ জুপিকাইট, বহুত ধুনীয়া মাছ ওলাই আছে। আমাৰ এই গণেশ দাক এবাৰ টানিলে কিন্তু চিপ মাৰি ৰখাব নোৱাৰিলে, তেওঁ চিপ মাৰিছিলে নেলাগিলে বুলি কৈছে। আজিলৈ ভিডিঅ'টো সামৰোঁ, দেখাব নোৱাৰিলোঁ মাছ আপোনালোকক, যদি পৰা হ'লে দেখালোহেঁতেন। তো যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব বটনটোত, ছাবস্ক্ৰাইব বটনৰ কাষত থকা বেল আইকনটো টিপি অল কৰি ল'ব যাতে মই ভিডিঅ' দিলে আপোনালোকে সোনকালে চাব পাৰে আৰু চায়। আৰু এটা কথা ইয়াতে কওঁ, আপোনালোকক নতুন নতুন কম্পিটিশ্যনৰ কাৰণে যিখিনি খবৰ দিব লাগে দিম, পৰাপক্ষত শুনিছোঁহে, এতিয়ালৈকে কনফাৰ্ম হোৱা নাই। অহা 30 তাৰিখ মানে এখন কম্পিটিশ্যন হ'ব পাৰে নিমাতীত, এতিয়ালৈকে চিয়'ৰ হোৱা নাই, শুনিহে আছোঁ, যদি হয় জনাম আপোনালোকক। ঠিক আছে, আজিলৈ ৰাখোঁ, ধন্যবাদ, জয় আহোম।